Hello everyone, welcome back to my YouTube channel. I'm Avinash from Assam. Aji jontu video banabo goisu sage agote kitao bonwa nai aru kunba banaisu moi etela dekha nai baro etu hoise amar ghor puja eta patibo etu ghoror dangoria puja boli koy amar missing or jehetu ami missing hoy aru etu puja sobe pate amar assamese man logo pate hetu hoise belek assamese manor puja tu hoise apnar সত্যনারায়ণ পূজা বুলি কয় যন্তু বছরেকত সাগে এবাৰ পাতে মানে ঘৰৰ গৃহস্থৰ কাৰণে পাতে আৰু ঘৰখন যাতে ভাল হওক সব ভালে কুশলে থাকক হেতেনেকা সেম আমাৰো মিছিংৰ হয় মিছিংৰো পাতে কিন্তু আমাৰ পূজাটো হৈছে ডাঙৰিয়া পূজা বুলি কয় আৰু আমাৰ ডাঙৰিয়া পূজাত কি কৰে লোকেল মুৰ্গী কুমুৰা এনেকা মানে বনায় আৰু ভালকে তো আজি আপোনালোক দেখাম মই আপোনালোকে ভিডিঅটো চাই যাব পুৰা দেখাম কেনেকৈ বনায় আৰু ভিডিঅটো আৰম্ভ কৰি দিওঁ ন চাই যাওক আজি সাগে দেখিব প্রথমবার আমার তাত কেনে একো নাই
তুমি মায়ো এটা বহি দিয়া আৰু আৰামছে পূজা হৈ গ'ল এতিয়া আমাৰ ফাইনেলি পূজা কৰা হৈ গ'ল এতিয়া আমি ৰেষ্ট কৰোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম তব তক কে লিয়ে টাটা বাই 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 ৰাতিপুৱাৰ পৰা পূজা কৰি চব কাম বন কৰি এতিয়া আবেলিয়ে হৈ গৈছে আৰু সন্ধিয়া হ'ব আৰু এতিয়া আৰু যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আকৌ নেক্সট ভিডিঅ'ত লগ পাম পুনৰ